হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল, মোৰো ভাল। আৰু আপোনালোকক সকলোকে মই প্ৰিয়ংকা কালেকশ্যন চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি আপোনালোকলৈ লৈ আহিছোঁ, মই আপোনালোকে দেখিছে চাদৰ, অনলি চাদৰৰ কালেকশ্যন লৈ মই আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ। আৰু এই চাদৰখন কেঁচা সূতা হয়, দিশ আৰু বাণী দুয়োটাই, আৰু কালাৰটো ক্ৰীম কালাৰ, টোটেলি হোৱাইট নহয় বাৰু। আৰু ওপৰফালে দেখিছে মই একদম চিম্পল, একো দিয়া নাই, আৰু দুই চাইডে ধুনীয়াকৈ পাৰি এনেকৈ দি দিছোঁ ৰেড আৰু ব্লেকত। আৰু এই চাদৰখনত পাৰিটোৱে মই মাজত ধুনীয়াকৈ চাওক দি পেলাই ওপৰৰ আৰু তলৰ ফালে এনেকৈ ডিজাইন কৰি সৰু সৰু গোটা বাছি দিছোঁ। আৰু এনেকুৱা আপোনালোকে আগতেও দেখিছে মোৰ বেছিভাগ কাপোৰেই গোটা ডিজাইনত, আৰু মই ভাল পাওঁ বুলিও আপোনালোকক কৈছিলোঁ। চ' এইটোৱে বেছি মই তোলোঁ। আৰু সৰু ফুলৰো আছে বাৰু, মিহি ফুলৰ, সেয়া দেখুৱা মই মেখেলা চাদৰ ধুনীয়া ধুনীয়া কাপোৰৰ কালেকশ্যন আছে। আৰু এয়া চাওক চাদৰখন, এনেকৈ আপোনালোকে মেখেলা চাদৰ জোৰাই বনাব পিন্ধিব পাৰে নামঘৰত গ'লে, এইবিলাকত ধুনীয়া ধুনীয়া ভাল লাগে এইবোৰ চাদৰ মাৰি গ'লে। চ' এইখন ফাৰ্ষ্টখন চাদৰ আছিল, আপোনালোকৰ কেনেকুৱা লাগিল ক'ব কমেণ্টত। আৰু এতিয়া আপোনালোকলৈ লৈ আহিছোঁ মই ছেকেণ্ডখন, একেই চাদৰে হয়, একে ঠাইতে বোৱা, বাছ ফুলকেইটা বেলেগ বেলেগকৈ তুলিছোঁ। আৰু ইয়াতো মই চাওক এনেকৈ সৰু সৰু ডিজাইন কৰি পেলাই একেবাৰে সহজ হয় এইবিলাক ফুল। আৰু এয়া মই ধুনীয়াকৈ এনেকৈ সৰু সৰু এনেকৈ অলপ আঁচু টানি পেলাই এনেকৈ ডিজাইন কৰি কৰি, এয়া চাওক আপোনালোকে দেখিছে ব্লেক আৰু এইবোৰ ৰেড দুইটাতে কালাৰতে ধুনীয়াকৈ দি দিছোঁ এনেকৈ ডিজাইন কৰি কৰি। মই মানে ডাঙৰ কৰি ভাল পাওঁ সৰু ডিজাইনবোৰ, যেনেকৈ পাৰোঁ মানে ডিজাইন কৰিব ভাল পাওঁ মই। চ' চিম্পল হ'ব লাগে আৰু ডিজাইন কৰিলে অলপ ভাল লাগে। আৰু এনেকৈ পাৰিটো সেইখন চাদৰে হয়, চ' একে ছেম। আৰু ইয়াতো মই ওপৰৰ ফালে চিম্পলত ৰাখিছোঁ সকাম চকামবোৰ পিন্ধি যাব পৰাকৈ, আৰু ওপৰৰ ফালে একদম চিম্পল হয়। আৰু এইখনো ক্ৰীম কালাৰে হয়, কেঁচা সূতাতে বানি দিয়া, আৰু দিশটো কেঁচা সূতাই হয়। চ' এইখন আছিলে ছেকেণ্ডখন, আপোনালোকে এনেকৈ ডিজাইন কৰিব পাৰে, মেখেলা চাদৰ জোৰাই বনাও পিন্ধিব পাৰে এইখনো। আৰু এইখন হৈছে থাৰ্ডখন, এইখনো একদম চিম্পল হয়। তাতো মই এনেকৈ সৰু সৰু এনেই ঘৰ ঘৰ এনেকুৱা টাইপ কৰি পেলাই ফুল তুলি দিছোঁ ধুনীয়াকৈ। আৰু এইখন হৈছে, এইখনো ছেম পাৰিটো এই আগৰখন, মানে ইয়াতে তিনি লগোৱা হৈছিলে বহুতকেইখন চাদৰ, বাকীকেইখন মা বাৰু পুৰণা কৰিলে। চ' এইকেইখন ধুনীয়াকৈ নতুন নতুন আছিল। চ' আপোনালোকক এইকেইখন মই শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ আগত। আৰু এতিয়া লাষ্ট এইখন মাছা সূতা হয়, এইখন কেঁচা সূতা নহয়, আৰু এইখন টোটেলি হোৱাইট হয় কালাৰটো। আৰু আপোনালোকে দেখিছে ইয়াৰ যিটো পাৰি সেইটোও বেলেগ হয়। চ' ভিডিঅ'টো আজিলৈ এইখিনিয়ে, যদি কোনোবাই ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু নেক্সট এটা ভিডিঅ'লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম আৰু ধুনীয়া ধুনীয়া কালেকশ্যনো লৈ আহিম। চ' ভিডিঅ'টো আজিলৈ এইখিনিয়ে, টাটা, বাই বাই।